Namaskar, khobor news 18 studio at Marospita Goswami, eta sahak bitong batori. Mazulir khotradhikaror biruddhe ezahar Christian missionary. Aji adalotot hazir hobo khotradhikar Jonardon Deva Goswami. Jonardon Deva Goswami, Dokhinpat Ashromi khotra khotradhikar missionary girja bhangar obhijog uthapito hoise khotradhikar goraki biruddhe. Gusor torisil Prokhanto Payeng namor ejon juboke aru sei babe aji ezahar dakil kora hoise aru itimoddhe ami janaisu je adalotot hazir hobo aji khotradhikar Jonardon Deva Goswami. Mazulit Khotradhikar Goraki biruddhe ezahar Christian missionary Jonardon Deva Goswami Dokhinpat Ashromi Khotrar Khotradhikar missionary girja bhangar obhijog Khotradhikar Gorakir biruddhe aru ei gusor ruju korisil Prokhanto Payeng namor ejon juboke aru sei babe adalotot aji hazir hobo Jonardon Deva Goswami. Ujaan Bazaar Masor Bazaar Ghatar Mitade Utha Kora Hoise Mitade Tu Rosan Basfor Namor Ejon 14 Bosora Kikuror Deobre Brahmaputra Hat Mukh Dhubole Goi Nikhuj Hoisil Chhatro Jon NDRF E Uthar Babe Cholaisil Obhijan Aru Aji Puar Phakot Enedore Uoli Joa Obosthat Utha Kora Hoise Chhatro Jonor Mitade Ami Janaisu Rosan Basfor Egoraki 14 Bosora Kikur Aru Telkor Porial Borgor Hote Puja Koribole Goisil Ghatolo Aru Sei Somoyote Puja Shekhor Pisot Hat Mukh Dhubole Brahmaputra Parole Goisil Pitrimatia, Baron of Pisoto, Mahaputra, Parolo, Juabuli, Doctor Corse, Poyala Loki, and Rikimati as the poor forgot Utakra Jose, Rosan Basfor, Namor A2, Big Classic Kikur, Mitode, Arikimati, who cost of the paper for their Poyal Parker. Uja Corbaute, accident to Holler. Tak Logoto Loyana Silupi, Pisot, I see, Belogo Logot. More Mami at Logote, I see, Mane. Hanuka, Teru, Coler, the Taboria Dumbuli. মত দুইবার মান তাক মানা করলু তিন নম্বৰ দি নাকটো এনে কৰি কুমাইছে বাস পানী এনে স্পিডত আহি তাক নানি লৈ গুছি গল এটো দ্বিতীয় পূজা বুলি কয় খন্তানৰ কাৰণে কৰে মাকতে এটো পূজাতে আহিছিল তাক এই কাৰণে মই তাক উৎপতিয়া লৰা বুলি মই তাক ঘৰ পাও লৈ আহা নাই মানে বহুত হেৰি কৰি থাকে এই কাৰণে ঘৰ পাও লৈ আহা নাই কিন্তু বেলেগৰ লগত আহি পালে এনে ভৰিয়া ধুতে এক্সিডেণ্ট হৈ গল মোৰ মামীয়ে হয় মোৰ মামী মামীৰ লগতে আহিছিল চলাইছিল কিন্তু বাইশ তাৰিখে য'ত ডুবিছে I do mass ghat, I do paka ghat. Bhalke jodi ete bisharile hoy, kete bate paigole, he dinai paigole, jindai palo ek jene mon lorak. Kintu ete nawar duniyar kotha bati dake, ekbar name aru bhalke ni bishare. দীর্ঘদিন মেরামতির অভাবত এতিয়া বিধ্বস্ত হৈ পৰিছে ৰঙিয়া নগৰৰ বিভিন্ন পথ উপপথ ৰঙিয়া নগৰৰ মিল ৰোড পথটো বছৰ বছৰ ধৰি মেরামতি নকৰাৰ ফলত জহি কহি গৈ ড খাৱৈ পৰিণত হৈছে যাৰ বাবে ছাত্র ছাত্রী ৰোগী তথা জনসাধাৰণসকলে ব্যাপক অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে কুম্ভকৰ্ণ নিদ্ৰা স্থানীয় বিধায়ক গৰ কাপ্তানী বিভাগ আৰু এই বছৰে স্থানীয় ৰাইজৰ লগতে তামুলপুৰ কমাৰিকটা দৰংগা মেলা আদি অঞ্চলৰ ৰাইজে ৰঙিয়া জংচনলৈ যাতায়াত কৰে যাৰ বাবে প্ৰতিদিনে সৰু বৰ দুৰ্ঘটনা সংঘটিত হৈ আহিছে ৰাইজে অতি শীঘ্ৰে পথ মেৰামতি কৰিবলৈ চৰকাৰক দাবী জনাইছে যাতায়াতৰ ক্ষেত্ৰত এনেদৰে জমৰ ঘটনা ভুগিবলগীয়া হৈছে ৰঙিয়াবাসীৰ ৰাইজে বিধ্বস্ত বাটপথ আৰু এজাক বৰষুণত এনেদৰে বিধ্বস্ত ধাৰণ কৰে এই পথটোৱে যাৰ ফলত ইতিমধ্যে জনসাধাৰণৰ মাজত যথেষ্ট অসুবিধাৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছে এখন বাৰ আগবঢ়াইছো ইনামুলৰ এটা ৰিপৰ্ট এয়া কোনো পুখুৰী নহয় এয়া হৈছে ৰঙিয়া নগৰৰ মিল ৰোড বছৰ বছৰ ধৰি পথটো মেৰামতি নকৰাৰ ফলত দদগতাৰ সৃষ্টি হৈছে যাৰ ফলত দুৰ্ভোগ ভুগিছে স্থানীয় ৰাইজে স্থানীয় ৰাইজে কেইবাবাৰ আবেদন নিবেদন কৰাৰ পিছতো আজি উপতিৰ বাস্তু নিৰ্মাণ নহ'ল আমাৰ লগত স্থানীয় ৰাইজ আছে তেহেঁতৰ পৰা জানিবলৈ চেষ্টা কৰিম কি এনে ধৰণৰ অসুবিধা হয় আপোনাৰ লগত এই ৰাস্তাখিনি যিটো আপোনালোকে দেখা পাইছে এই ৰাস্তাখিনি মাজে সময়ে পুখুৰী সদৃশ ঘাট হৈ যায় মাত্ৰ এজাক বৰষুণ যদি দহ মিনিটৰ কাৰণেও বৰষুণ দিয়ে তেতিয়াহ'লে ইয়াতে এজাক ঘাটৰ সৃষ্টি হয় আৰু এই ঘাটৰ কাৰণে ইয়াতে কি বোলে ৰঙিয়া তিনালিৰ পৰা সংযোগ লৈ ৰাস্তা যিটো ষ্টেচনক লৈকে আছে তাতে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি যাত্ৰী যেতিয়া যায় তেখেতসকলে বিভিন্ন ধৰণৰ দুৰ্ঘটনাৰ সন্মুখীন হয় আমাৰ ইয়াতে ওচৰতে তিনিখন বিদ্যালয় আছে এখন হ'ল আৰিমত্ত বিদ্যাপীঠ আৰু এখন হ'ল ৰঙিয়া আৰবী কলেজ আৰু এখন হ'ল ৰেলৱে হাই স্কুল এই তিনিখন স্কুলতে ল'ৰা ছোৱালীবিলাকে বেছি যদি অলপ বেছি ডাঙৰ বৰষুণ হয় তেওঁলোকে হয় চাইকেলেদি যাব নোৱাৰা অৱস্থা হয় আধা বাটৰ পৰা ফিৰিবলগীয়া হৈ যায় বিশেষকৈ ৰেল ষ্টেচনটো জংচন থকাৰ কাৰণে ইয়াত বিভিন্ন ধৰণৰ মানুহ অহা যোৱা কৰে তাৰোপৰি স্কুল আছে তিনিখন ইয়াতে তিনিখন স্কুলৰ সৰু সৰু ল'ৰা ছোৱালী অহা যোৱা কৰে বিভিন্ন ধৰণৰ মানুহ তামোলপুৰ কুমাৰিকাটাৰ পৰা আদি তেওঁলোকেও অহা যোৱা কৰে যাৰ ফলত অলপ বৰষুণ দিলেই মানে পুখুৰীৰ নিচিনা হৈ যায় আৰু ৰ'দ দিলেই যেতিয়া ধূলিময় হয় তেতিয়া
গাড়ি বিলাকৰ আৰু মানুহৰ মাজত সাইড দিবৰ কাৰণে বৰ অসুবিধা হৈ পৰে তাৰ ওপৰি আৰু কি হয় আমাৰ ইয়াত ডাম্পাৰ বিলাক চলে ষ্টেচনত কয়লা আৰু মাটিৰ যিবিলাক গাড়ী অহা যোৱা কৰে সেইবিলাক গাড়ীয়েও আমাক এই অঞ্চলটোত বহুত অসুবিধা কৰিছে ৰাস্তাটোত আৰু এই ৰাস্তাটো ভাল কৰাৰ কাৰণে আমি পি ডব্লিউ ডি আৰু মিউনিচিপালিটিত তেওঁলোক সকলোৱে ইটো সিটো এৰা দিয়াৰ নিচিনা কথাবিলাক কৈ থাকে আমাৰ যিজন স্থানীয় কমিশনাৰ আছে ৱাৰ্ড কমিশনাৰৰ লগত আলোচনা কৰিছিলোঁ তেওঁ কৈছে যে এইটো আমাৰ মিউনিচিপালিটিৰ ভিতৰত নপৰে আওতাত নপৰে এইটো পি ডব্লিউ ডিৰ আওতাত পৰে আৰু পি ডব্লিউ ডিৰ ওচৰলৈ যেতিয়া তেওঁলোক গৈছিল হেনো তেওঁ মোক জনোৱা কথা যেতিয়া গৈছিলে তেতিয়া তেওঁলোকে কৈছিলে যে আপোনালোকে ডি আৰ এমৰ লগত বস্তুটো আলোচনা কৰক কাৰণ ৰাস্তাটো প্ৰায়ভাগ বেছিকৈ ই ব্যৱহাৰ কৰে ডি আৰ এম অফিচৰ গাড়ীবিলাকৰ কাৰণে গতিকে সেই হিচাপে ইটো ইটো বিভাগে সিটো বিভাগলৈ সিটো বিভাগে সিটো বিভাগলৈ এই ঠেলা ঠেলি কৰি থাকোঁতে ৰাস্তাটো আজি তিনিবছৰমান শ্বহীদ মদন বৰ্মন আৰু ৰাউতা ৰামকোচৰ শ্বহীদ বেদী বনালে পৰিয়ালে বছৰ বছৰ ধৰি শ্বহীদ মদন বৰ্মনৰ সমাধি ক্ষেত্ৰত সুদৃষ্টি পৰা নাছিল চৰকাৰৰ 42ৰ গণ আন্দোলনত আজিৰ দিনটোতেই বজালীৰ দুই সন্তান মদন বৰ্মন আৰু ৰাউতা ৰামকোচে প্ৰাণ আহুতি দি শ্বহীদ হোৱাৰ গৌৰৱ অৰ্জন কৰি সমগ্ৰ বজালীকে গৌৰৱান্বিত কৰিছিল শ্বহীদ মদন বৰ্মনক পাঠশালাৰ সাদেৰীত বৰ্তমানৰ ভূটান ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপতে সমাধিষ্ঠ কৰা হৈছিল যথাস্থানত এজোপা আম গছৰ বাহিৰে আজিলৈকে নাই শ্বহীদগৰাকীৰ কোনো স্মৃতিচিহ্ন বিশাল পুখুৰী এটাক শ্বহীদ মদন বৰ্মন মীনমহল নামেৰে নামাকৰণ কৰা হৈছিল যদিও মীনমহলৰ কাৰ্যালয়ত দীৰ্ঘদিনে তলা ওলমি আছে চৰকাৰী অৱহেলাৰ বিপৰীতে অৱশেষত শ্বহীদগৰাকীক ভাগিনীয়েকে 3,00,000 টকা ব্যয় কৰি সাজি উলিয়ালে শ্বহীদ বেদী আৰু শ্বহীদ দিৱসৰ দিনাখনে আজি উন্মোচন কৰা হৈছে শ্বহীদ বেদীটো ধ্ৰুৱজ্যোতি তালুকদাৰৰ এক প্ৰতিবেদন 1942 চনত দেশ স্বাধীনতাৰ কাৰণে প্ৰাণ আহুতি দিয়া বজালীৰ মদন বৰ্মন আৰু ৰাউতা ৰামকোচৰ আজি শ্বহীদ দিৱস আৰু 25 ছেপ্টেম্বৰতে এই দুগৰাকী মহান ব্যক্তিয়ে প্ৰাণাহুতি দিছিল দেশৰ কাৰণে আৰু আজি বজালীবাসী ৰাইজে উদযাপন কৰিবলৈ লৈছে শ্বহীদ দিৱস আৰু এই দুগৰাকী ব্যক্তিক স্মৰণ কৰিব ওলাইছে আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ মদন বৰ্মনৰ সমাধি ক্ষেত্ৰত আৰু সমাধি ক্ষেত্ৰৰ দৃশ্য মই কেমেৰা পাৰ্চনত দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে এডাল আম গছৰ তলত মদন বৰ্মনক সমাধিষ্ঠ কৰা হৈছিল যি আম গছডাল এতিয়া আম গছডালে এতিয়া ইয়াৰ স্মৃতি বহন কৰি ৰাখিছে কিন্তু চৰকাৰৰ পৰা আজিলৈকে এই স্থানত কোনো ধৰণৰ শ্বহীদস্তম্ভ নাই বা শ্বহীদ বেদী নিৰ্মাণ কৰা নহ'ল ইয়াৰ লগতে এই যিটো ৰাজহুৱা পুখুৰী আছিল ৰাজহুৱা পুখুৰী সংৰক্ষণৰো চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰা নাই মীনমহল স্থাপন হৈছে মীনমহলৰ নামত এটা গৃহ নিৰ্মাণ কৰা হৈছে এই গৃহটোৰ অস্তিত্ব এতিয়া জৰাজীৰ্ণ যিখিনি সময়ত চৰকাৰে শ্বহীদৰ স্মৃতি সংৰক্ষণৰ ব্যৱস্থা কৰিব লাগিছিল আৰু ইমান বছৰে যেতিয়া চৰকাৰে শ্বহীদৰ নামত কোনো ধৰণৰ সংৰক্ষণৰ ব্যৱস্থা নকৰিলে স্মৃতি ৰক্ষাৰ কাৰণে এই তাৰ পৰিপ্ৰেক্ষিততে আজি পৰিয়ালবৰ্গই ইয়াৰ 3,00,000 ব্যাপকে ব্যক্তিগতভাৱে নিৰ্মাণ কৰি ওলাইছে মদন বৰ্মনৰ স্মৃতিস্তম্ভ মই এগৰাকী শিক্ষয়িত্ৰী শ্বহীদৰ তাৰমানে উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যিজনা বীৰ শ্বহীদ যি দুজন বীৰ শ্বহীদৰ নামেৰে আমাৰ বিদ্যালয় আৰু এই বিদ্যালয়ে আমাৰ প্ৰতি বছৰে আজি 25 তাৰিখে অতি উৎসাহ উদ্দীপনাৰে শ্বহীদ দিৱস পালন কৰা হয় আৰু শ্বহীদ দিৱস পালনৰ অৰ্থে আমাৰ বিভিন্ন নিয়ম পালন কৰি পতাকা উত্তোলনৰ পিছতে শ্বহীদ দুগৰাকীৰ সমাধিস্থললৈ মৌন সমদল হিচাপে আহি শ্বহীদ তৰ্পণ কৰা হয় কিন্তু আমি মদন বৰ্মনৰ সমাধিস্থললৈ আহি এডাল আম গছৰ তলত আমি যেতিয়া তৰ্পণ কৰোঁ পুষ্প তেতিয়া আমাৰ দুখ লাগে আমাৰ বিদ্যালয়ৰ ল'ৰা ছোৱালীবিলাকৰ প্ৰতি আমাৰ জীৱনৰ শংকা অনুভৱ হয় সেয়েহে আমি আমাৰ শ্বহীদ পৰিয়ালৰ তৰফৰ পৰা নিজাববীয়াকৈ আমি এটা সিদ্ধান্ত ল'লোঁ যে ধমধমা মীনমহল সমিতি আলোচনা কৰি যে ইয়াত এটা মদন বৰ্মনৰ কীৰ্তি চিহ্ন ইয়াত স্থাপন কৰিম আৰু সেই মৰ্মে আমাৰ শ্বহীদ পৰিয়ালৰ তৰফৰ পৰা আমি ইয়াত কীৰ্তিস্তম্ভ নিজাববীয়াকৈ স্থাপন কৰিলোঁ চৰকাৰীভাৱে আজি কিবা কাৰ্যসূচী ৰূপায়ণ কৰিছেনে বজালীত বজালীত আমি দেখা নাই এই এওঁলোকৰ স্মৃতিত যি কিবা কাৰ্যকৰী ব্যৱস্থা কৰিছে এতিয়া পূৰ্বে ইয়াত কৰা নাই কিন্তু চৰকাৰীভাৱে নহয় আমাৰ বিদ্যালয়ৰ তৰফৰ পৰা ইয়াত অনুষ্ঠানটো ৰূপায়ণ কৰি থকা হৈছে বিদ্যালয় যেতিয়াৰ পৰা স্থাপন হৈছে তেতিয়াৰ পৰা শ্বহীদৰ নামত চৰকাৰীভাৱে কোনো ধৰণৰ কাৰ্যসূচী ৰূপায়ণ কৰা হোৱা নাই আৰু আজিলৈকে এনেধৰণৰ কাৰ্যসূচী ৰূপায়ণ কৰা স্থানীয় ৰাইজে আক্ষেপ প্ৰকাশ কৰিছে